বঙাইগাঁও বিধানসভা সমষ্টিৰ উপনিৰ্বাচনত আমি যিগৰাকী প্ৰাৰ্থী দিছোঁ তেখেত জাতীয়তাবাদী চিন্তা চৰ্চাৰে এগৰাকী উদ্বুদ্ধ আৰু ৰাষ্ট্ৰীয়তাবাদী আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত এগৰাকী অতি বিচক্ষণ নেতাক আমি প্ৰাৰ্থী হিচাপে দিছোঁ আৰু তেখেতৰ জাতীয়তাবাদৰ লগত শিপা আছে। অবিভক্ত গোৱালপাৰা জিলাৰ আছুৰ সাধাৰণ সম্পাদক, পদৌ অসম ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক, কাৰণ এই সমষ্টিটোত এটা জাতীয়তাবাদী সত্তা আছে ৰাইজৰ মাজত। আৰু ৰাইজৰ যিটো জাতীয় আমাৰ দুজন প্ৰাৰ্থী আছিলে গিৰিশ বৰুৱা ডাঙৰীয়া, তেওঁ আমাৰ নিষ্ঠাবান কংগ্ৰেছ কৰ্মী, জ্যোতিময় বৈশ্য আমাৰ এজন উদীয়মান যুৱ নেতা, কিন্তু তেওঁলোক একাত্মভাৱে কংগ্ৰেছ। আমি বজেন্দ্ৰজিৎ সিনহা ডাঙৰীয়াক আগবঢ়াইছোঁ যে বঙাইগাঁও ৰাইজে দীঘলীয়া সময় যিটো আঞ্চলিকতাবাদ, যি জাতীয়তাবাদ, তাৰ যিটো সত্তা তেওঁলোকে প্ৰতিনিধিত্ব কৰে, সেই সত্তাক সন্মান জনায়। এই জাতীয়তাবাদ আৰু আঞ্চলিকতাবাদৰ জন্মলগ্নত জড়িত এগৰাকী এই অঞ্চলৰ সন্তানক আমি আজি প্ৰাৰ্থী হিচাপে দিছোঁ। আৰু মই সমগ্ৰ বঙাইগাঁওবাসীৰ এটা কথা ক'ম যে এবাৰ ভাবি চাওক যে বঙাইগাঁৱৰ যিটো স্বাভিমান এজিপিৰ প্ৰাৰ্থীজনে প্ৰকৃতাৰ্থত বঙাইগাঁৱৰ স্বাভিমানক অসম বিধানসভাত প্ৰতিনিধিত্ব কৰিব পাৰিব নে নোৱাৰে। আমাৰ প্ৰত্যেকৰে কি আছে? আমি বেছি ধনী মানুহ নহয়, আমি ৰজা মহাৰাজা নহয়, কিন্তু আমাৰ আত্মসন্মান আৰু স্বাভিমান আছে। আমি 13 তাৰিখে সমগ্ৰ বঙাইগাঁৱৰ সচেতন ৰাইজক মই আহ্বান জনাওঁ, হু উইল বি দ্য বেষ্ট ৰিপ্ৰেজেণ্টেটিভ অফ বঙাইগাঁও। আৰু আমাৰ প্ৰাৰ্থীজন তেওঁ তেজত আঞ্চলিকতাবাদ বহনীমান, সেইকাৰণে মোৰ বিশ্বাস যে বঙাইগাঁৱৰ ৰাইজে 40 বছৰীয়া যিটো ধাৰা, সেই ধাৰাটো অক্ষুণ্ণ ৰাখিবৰ কাৰণে কেৱল চিম্বলটো বদলি হৈছে, চিম্বল। কিন্তু চেতনা একে আছে, চেতনা একে আছে। আজি তাৰিখত 5খনত আমাৰ পাৰ্টিয়ে যোগ্য প্ৰতিদ্বন্দ্বিতা দি আছে, আৰু আপোনালোকে নিজে সংবাদ মাধ্যমে কৈ আছে যে কংগ্ৰেছৰ প্ৰাৰ্থী বাছনি খুব ভাল হৈছে, কংগ্ৰেছে উপযুক্ত প্ৰাৰ্থী দিছে বুলি ৰাইজে কৈছে, অসমৰ সংবাদ মাধ্যমে কৈছে। আপুনি আজি দেখিছে ইমান বেয়া বতৰ, ৰাতিপুৱাৰ পৰা বৰষুণ, যিধৰণে সকলো জাতি জনগোষ্ঠী ধৰ্ম সম্প্ৰদায় ওলাই আহিছে, এইটোৱেই প্ৰমাণ কৰে যে বঙাইগাঁৱৰ মানুহে যিটো বাট দেখুৱাব 2026ত সেই বাটেৰে অসমৰ মানুহ চলিব। চাওক, অসমৰ ৰাজনীতিত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰম্ভণিৰ পৰাই এটা অশুভ পৰম্পৰা আৰম্ভ কৰিবৰ কাৰণে চেষ্টা কৰি আছে। অসমৰ ৰাজনীতিৰ যিটো মূল্যবোধ, অসমৰ ৰাজনীতিৰ যি শিষ্টাচাৰ, সেয়া ধ্বংস কৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিটো ষড়যন্ত্ৰ, সেয়া অসমৰ ৰাইজে উফৰাব। কাৰণ অসমৰ ৰাইজ শান্তিপ্ৰিয়, অসমৰ ৰাইজে মিলা মিছা ভাতৃত্ববোধ আৰু আমাৰ মাজত একতা বিচাৰে। ৰাজনীতিৰ নামত, ইলেকশ্যন জিকাৰ নামত ৰক্তপাত অসমৰ মানুহে নিবিচাৰে, আৰু এই কথা অসমৰ মানুহে উপ নিৰ্বাচনত বেলট বাকচত ইয়াৰ উত্তৰ দিব, থাকিব চেষ্টা অব্যাহত আছে, চেষ্টা অব্যাহত আছে। অলপ খং উঠিছে, অলপ আমি আবেগ, কোনোবা আবেগিক হৈছে। মই 27 তাৰিখে বিহালী গৈ আছোঁ, বিবেক দাস ডাঙৰীয়াৰ সৈতে কথা পাতিম। বিবেক দাস ডাঙৰীয়াক আমি 2026ত বিহালী ৰিজাৰ্ভ ছিট, আমি ৰিজাৰ্ভ ছিটত প্ৰাৰ্থী কৰিব বিচাৰিছোঁ। ইগো নাই, চাওক আপোনালোকে, মই মেডিয়াৰ কথা কৈছোঁ। যেতিয়া আমি CPIML-ক দিব বিচাৰিলোঁ, তেতিয়া অসমৰ আগশাৰীৰ সংবাদ মাধ্যমে ক'লে যে কংগ্ৰেছে BJP-ৰ গুৰিত আত্মসমৰ্পণ কৰিবলৈ ওলাইছে, কৈছিলে নাই কওক। আমি আপোনালোকে ক'লে, আমি যেতিয়া CPIML-ক দিম বুলি ক'লোঁ, ডাঙৰ ডাঙৰ হেডলাইন যে কংগ্ৰেছে বিহালী আত্মসমৰ্পণ কৰিব, আৰু এতিয়া যেতিয়া আমি নিদিলোঁ, তেতিয়া আপোনালোকে ক'লে অহংকাৰ। আমি কোনফালে যাম? অতুল বৰাটো মুখ্যমন্ত্ৰী হোৱাৰ মন নাই, তেওঁতো AJP দলটোকে আত্মসমৰ্পণ কৰিলে। অতুল বৰা ডাঙৰীয়াই কেৱল নিজৰ মন্ত্ৰিত্বৰ স্বাৰ্থত এটা দল শেষ কৰি দিলে। আমি বিচাৰোঁ AJP-ও এজন মুখ্যমন্ত্ৰী কেন্দ্ৰত ওলাওক, দাখিল কৰিব কেলে নোলায়?
কারণ যদি মুখ্যমন্ত্রী হম বলে কয় মন্ত্রী যাব গণ পরিষদ জন্ম হয়েছিল সরকার চলাবলে এটা গণ পরিষদ সরকারের স্পেয়ার টায়ার হয়ে পেলে আছে আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন অ্যাপত নিউজ এইটিন অ্যাপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ।